এইখিনি আমাৰ স্কিনৰ অৰ্ডাৰ আছিল। সেয়া অৰ্ডাৰ থকা স্কিনখিনি আমি ঠিক কৰি লৈছোঁ আৰু স্কিনখিনি এইদৰে ঠিক কৰি লোৱাৰ পিছত আমি চাইছোঁ, চেক কৰিছোঁ আৰু এই স্কিনখিনি আমি ধুনীয়াকৈ মিলাম। এইখিনি আমাৰ অৰ্ডাৰ থকা স্কিনখিনি আৰু এই স্কিনখিনি আমি য'লৈ পঠিয়াম তাৰ এড্ৰেছখিনি লিখি লৈছোঁ। আমি এই স্কিনখিনি পঠিয়াবৰ কাৰণে এইদৰে এড্ৰেছবোৰ সুন্দৰকৈ কাগজৰ টুকুৰাত লিখি লৈছোঁ আৰু এইখিনি আমাৰ কালাৰ অৰ্ডাৰ থকা কালাৰখিনি আমি কালাৰখিনি চিলেক্ট কৰি ল'ম আৰু চিলেক্ট কৰি লৈ এইদৰে আমি ভাগ কৰিছোঁ স্কিন আৰু কালাৰ আৰু কুৰিয়াৰ পঠাবৰ কাৰণে পেকেট কৰিবৰ কাৰণে আমি এইদৰে ভাগ কৰি লৈছোঁ আৰু এইদৰে ভাগ কৰাৰ পিছত আমি এইখিনি কাৰ্টুন গোটাই লৈছোঁ। কাৰ্টুনত আমি এইখিনি পেকেট কৰি দিলোঁ আৰু পেকেটিং হৈ গ'ল। ধুনীয়াকৈ টেপ মাৰি পেকিং কৰিছোঁ আৰু ওপৰত ষ্টিকাৰ নাম লিখি দিছোঁ এড্ৰেছখিনি। আৰু এড্ৰেছখিনি লিখাৰ পিছতে আমি কুৰিয়াত জমা কৰিছোঁ আৰু জমা কৰাৰ পিছত কুৰিয়াত আমি কাউণ্টিং কৰিছোঁ আৰু কুৰিয়াত পালোঁগৈ আমি। কুৰিয়াত কাউণ্টিং কৰাৰ পিছত এই পেকেটখিনি নিৰ্দিষ্ট ঠাইলৈ পঠিওৱা হ'ব আৰু কুৰিয়াত কাউণ্টিং কৰাৰ পিছত জমা দিয়াৰ পিছত সেইখিনি ৰিচিপ্টখিনি হয়। এয়া কুৰিয়াৰ ৰিচিপ্ট